যে গুজৰাটত আমাৰ ন্যাশনেল গেমছ হ'ব, আমাৰ প্লেয়াৰ সকল খেলিব যাব। মই স্পৰ্টছ পলিসি আমি বনাই আছো। মই আজিৰ সভাতে এইটো কথা ক'ব খুজিছো যে গুজৰাটৰ ন্যাশনেল গেমছত গোল্ড, ব্ৰঞ্জ বা সিলভাৰ যোনে পায় তেওঁলোকক এডুকেশ্যন কোৱালিফিকেশ্যন অনুসৰি অসম গভৰ্ণমেণ্টে একোটা চৰকাৰী চাকৰি ইমিডিয়েটলি তেওঁলোকক দি দিব। অৰ্থাৎ লাহে লাহে আমি চেষ্টা কৰিছোঁ যাতে স্পৰ্টছটোক আমাৰ ল'ৰা ছোৱালী এটা কেৰিয়াৰ হিচাপে ল'ব পাৰে আৰু আমি স্পৰ্টছৰ কাৰণে এটা চৰকাৰী চাকৰিটো এটা বেচিকেলি ৰিজাৰ্ভেশ্যন অনাৰ কাৰণে আমি কাম কৰি আছোঁ। নতুন স্পৰ্টছ পলিচিৰ কাম আমি আৰম্ভ কৰিম আৰু মই ভাবোঁ যে অহা বছৰ এপ্ৰিল মাহৰ বিধানসভাত আমি নতুন স্পৰ্টছ পলিচি আনিব পাৰিম, উইচ উইল বি মাছ মৰ এট্ৰেক্টিভ দেন হোৱাট উই হেভ টুডে'।